छुटी नहीं छठ के त्योहार। अपने शरण में ही रखिया, दी है आशीष हजार, दी है समस्त ভক্তসকলৰ কাৰণে ছট পূজা দিন। আমি কমিটিৰ ফালৰ পৰা সমস্ত অসমবাসী ৰাইজলৈ, নাহৰকটীয়া ৰাইজলৈ অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু আশা কৰিছোঁ এই ছট পূজাৰে আমাৰ অসমৰ আৰু অসমত থকা প্ৰতিজন বাসিন্দাৰ মংগল হ'ব। ছট পূজা আমাৰ মূল উদ্দেশ্য হৈছে প্ৰকৃতি পূজা। সূৰ্য বিহনে আমাৰ কাম নচলে, সূৰ্য পোহৰে আমাৰ জীৱনৰ অগ্ৰগতি লাভ কৰে, সেইকাৰণে আমি সূৰ্য পূজা কৰোঁ। আৰু এই সূৰ্য পূজাৰ লগতে আমি সতী মা যিটো পূজা কৰোঁ, তেওঁ আমাৰ দেৱী পাৰ্বতীৰ এটা ষষ্ঠীস্বৰূপ, সেইকাৰণে আমি ছট পূজা পালন কৰোঁ। নমস্কাৰ, আজ ছট পূজাকে পবিত্ৰ অৱসৰ পৰ মই সম্পূৰ্ণ অসমবাসীক ছট পূজা নাহৰকটীয়া ছট পূজা সমিতিৰ তৰফে অভিনন্দন জ্ঞাপন কৰোঁ আৰু মা ছটীৰ এই মংগল কামনা কৰোঁ, আশীৰ্বাদ মাংগোঁ কি আমাৰ প্ৰদেশ কা, हमारे लोगों का और समस्त भक्तगणों का मंगल हो और हमारे प्रदेश की प्रगति हो, देश की प्रगति हो, सुख शांति और समृद्धि है।